পোহনীয়া গৰু বহুত এৰি দিয়া হৈছে, বাগানত বহুত গৰু ছাগলী ইয়াত আছে, তাৰ খাদ্য অনুপাতে সি মাজে মাজে এই খাদ্যবোৰ পাই আছে, সেইকাৰণে সহজতে কিন্তু পিঞ্জৰাত সোমাবলৈ মানে মন কৰা নাই। আমি আশা কৰিম খুব কম দিনৰ ভিতৰত এই কলিয়াবৰ ৰাইজৰ এই সমস্যাটো দূৰ হ'ব। হয়, আমি এই জেগাত যোৱা 31 আগষ্টত আমি পাতিছিলোঁ পহিলা। তেতিয়া আমি চাৰিদিন ইয়াত পিঞ্জিৰা পাতি চালোঁ ছাগলী দি পেলাই, কিন্তু বাঘটো ইয়াত আবদ্ধ নহ'ল। তাৰপাছত বাঘটোৱে চুং খলাই পেলাই আমাৰ কোম্পেনী যিটো ক্ষেত্ৰ আছে তাত আমি 6 ছেপ্টেম্বৰত পাতিলোঁ। তাত বাঘে 2-3 দিনমান ছাগলী নিলে। তেতিয়া ৰাইজে আমাক দেখুৱালে যে ইয়াত পাতিলে ভাল হয়। তাতো আমি 4 দিনমান চালোঁ পিঞ্জিৰা পাতি, তাতো নপৰিল। এতিয়া বাঘৰ গতিবিধি চাই আমি গম পাইছোঁ যে এই আগৰ জেগাটুকুতে বাঘে মানে এই পুখুৰীটোতে পানী খাবলৈ ঘনাই আহি থাকে। সেয়েহে আজি আমি আকৌ এই পিঞ্জিৰাটো ইয়ালৈ আনিছোঁ বাঘটো আবদ্ধ কৰাৰ আশাৰে। আজি নতুনকৈ আকৌ এই স্থানটোকো বদলি কৰি দিয়া হৈছে। কলিয়াবৰৰ এটা বৃহৎ ডাঙৰ সমস্যা হৈছে। আচলতে আমি ভবাৰ দৰে এটা বাঘ নহয়, আমি অনুমান কৰিছোঁ 2-3টা বাঘ থাকিব পাৰে। আৰু এৰিয়াটো হৈছে বহুত ডাঙৰ, গতিকে বন বিভাগে অথচ কষ্ট কৰি আছে। বন বিভাগক মই সহায় কৰিবলৈ আহিছোঁ আৰু খুব কম সময়ৰ ভিতৰত আমি আশা কৰিছোঁ যে আৰু এটা পিঞ্জৰা আহিব। আজি এইটো পাতিছোঁ, আৰু এটা পিঞ্জৰা আহিব। 2টা পিঞ্জৰা পাতিলে আমি ভাবোঁ যে খুব কম দিনৰ ভিতৰত মানে বন ৰজাক আমি কৰায়ত্ত কৰি পেলাই তেওঁৰ নিজৰ স্থান কাজিৰঙাত আমি এৰি দিবৰ কাৰণে সক্ষম হ'ম। আৰু ৰাইজৰ এটা বিৰাট ডাঙৰ সমস্যা আছে, ধৰক তেওঁলোকৰ পোহনীয়া গৰু খাই আছে। ৰাইজে মাজে মাজে ধৰক বন বিভাগকো কিছু ককৰ্থনা কৰে। আমি ৰাইজক অনুৰোধ কৰিছোঁ যিহেতু বন ৰজা এটাক মানে বিশেষকৈ ঢেকীয়াপতীয়া বাঘ এটা ইমান সহজ নহয় যে পিঞ্জৰাটো পাতি দিলে একেদিনাই সোমাব। লিঅ'পাৰ্ড হ'লে সোমাব পাৰে, কিন্তু ৰয়েল বেংগল বাঘ বহুত চতুৰ। তেওঁক মানে মানুহে আমি কেনেকৈ পিঞ্জৰাটো পাতিছোঁ আমাতকৈ তেওঁলোকে আগতে গম পায়। গতিকে তেওঁ এতিয়া ভোকত নাই, বাঘটো আচলতে ভোকত নাই, কাৰণ এই অঞ্চলটোত বনৰীয়া গৰু পোহনীয়া গৰু বহুত এৰি দিয়া হৈছে, বাগানত বহুত গৰু ছাগলী ইয়াত আছে, তাৰ খাদ্য অনুপাতে সি মাজে মাজে এই খাদ্যবোৰ পাই আছে। সেইকাৰণে সহজতে কিন্তু পিঞ্জৰাত সোমাবলৈ মানে মন কৰা নাই। আমি আশা কৰিম খুব কম দিনৰ ভিতৰত এই কলিয়াবৰ ৰাইজৰ এই সমস্যাটো দূৰ হ'ব। এতিয়া কোন জেগাত পিঞ্জৰা পতা হৈছে? এইটো কলিয়াবৰ ঠিক আপোনাৰ এইটো গাঁওখনৰ নাম কি কয়? এইটো কি কয়? কামাখ্যা গাঁও। এই য'ত মন্দিৰলৈ অহা যোৱা কৰে ভক্তসকলক, অহা যোৱা কৰাৰ ৰাস্তাত এই পিঞ্জৰাটো পতা হৈছে। আশা কৰিছোঁ ইয়াত পানী খাবলৈ আহে। আমি ভাবিছোঁ খুব কম সময়ৰ ভিতৰত বাঘটো পিঞ্জৰাবদ্ধ হ'ব। এইবাৰ আকৌ পতা হৈছে, আৰু এটা আনিম ৰাইজৰ কাৰণে, আৰু এটা পিঞ্জৰা আনিম, অনাৰ ব্যৱস্থা কৰা হৈছে। ইয়াত 2-3টা পিঞ্জৰা পতাৰ ব্যৱস্থা কৰা হ'ব। আমি কলিয়াবৰ ৰাইজৰ কাৰণে যিমান চেষ্টা কৰিব লাগে চেষ্টা কৰিম। বন বিভাগে অজস্ৰ কষ্ট কৰি আছে, তেতিয়া বন বিভাগক মই সহায় কৰি আছোঁ। গতিকে বন বিভাগ আৰু মই নিজে আশা কৰিম যে কলিয়াবৰ ৰাইজৰ এই সমস্যাটো দূৰ হ'ব বুলি। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।